এদিনাখনৰ কথা এখন জংঘলৰ মাজত তিনিজনী নাগিনে বাস কৰিছিল সৰু নাগিন দুজনীৰ নাম আছিল ছায়া আৰু মায়া সেই নাগিন বাই ভনী দুজনীৰ বহুত মিলা প্ৰীতি আছিল দুয়োজনী নাগিনেই একেলগে খেলিছিল খাইছিল আৰু একে ৰঙৰ কাপোৰ পিন্ধিছিল মাজনীহঁত মই বহুত দিন হ'ল আইতাৰ ঘৰলৈ যোৱা নাই এইবাৰ ভাবিছোঁ আইতাৰহঁতৰ ঘৰৰ পৰাই আহোঁগৈ তোমালোক জন্ম হোৱাৰে পৰা তোমালোকৰ লগত লাগি থাকোতে মই আইতাৰ ঘৰলৈ যাবলৈ সময় নোপোৱা হলো এইবাৰ সেইকাৰণে যাওঁ বুলিয়ে ভাবিছো আমিও যাম আকৌ আইতাৰ ঘৰত আমাৰোতো যাব মন যায় আইতাৰ ঘৰত অ মা আমিও যাম মৰমৰ ছোৱালী দুজনী তোমালোকক মই লৈ যাব নোৱাৰো তোমালোক ইয়াতে থাকিব লাগিব আইতাহঁতৰ ঘৰত যোৱাৰ আগত তোমালোক দুইজনীকে মই এটা দায়িত্ব দি থৈ যাম কোৱা না মা এনেকুৱা কি দায়িত্ব তুমি আমাক দি থৈ যাবা আমাৰ গোফালৈ বলা তোমালোকক মই সেই ডাঙৰ দায়িত্বটোৰ কথা তাতে কম আৰু তাৰ পাছত নাগীত মাকে দুইজনী ছোৱালীকে গোফালৈ লৈ যায় আৰু গোফাটোৰ ভিতৰত এটা ডাঙৰ গাত হৈ তাৰ পৰা সোণালী ৰঙৰ পোহৰ ওলাবলৈ ধৰে সেইটোৱেই হৈছে নাগমণি মা এইটো কি হয় আৰু এইটো কেনেকুৱা পোহৰ তুমি কিয় হাতত লৈছা আপোনাৰ মুঠিত এইটো কি হয় যিটো ইমান জিকমিকাই আছে আজনীহঁত এইটো নাকমণি এইটো আগতে তোমাৰ দেউতাৰ হাতত আছিল এইটো মোক স্বয়ং কুলদেৱীয়ে দিছে এইটো বহুত শক্তিশালী মণি হয় ই যাৰ হাতত পৰিব সি বহুত শক্তিশালী হৈ যাব আৰু সি সোণ ৰূপ হীৰা যি লাগে চব এইটোৰ দ্বাৰাই লৈ লব পাৰিব কিন্তু মা এইবোৰ আপুনি আমাক কিয় কৈ আছে সেইকাৰণেই কৈছো যে মই যিহেতু আইতাৰ ঘৰত যাম এই মণিটো তোমালোক দুয়োজনীয়ে চোৱা চিতা কৰিব লাগিব এই মণিটো যেতিয়ালৈকে তোমালোকৰ ওচৰত থাকিব তোমালোকক কোনেও একো কৰিব নোৱাৰে সাৱধান মাজনীহঁত এই জংঘলখনত বহুত ডাঙৰ ডাঙৰ চাফেৰা আহি থাকে তোমালোকে যেনে তেনে এই মণিটো ৰক্ষা কৰিবা মোৰ তোমালোকৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে তোমালোকে এই মণিটো ৰক্ষা কৰিব পাৰিবা তাৰ পাছত মাকে মণিটো ছোৱালী দুজনীয়ে হাতত দি আইতাকৰ ঘৰলৈ গুচি যায় আহিন দুজনীয়ে পুনৰ মণিটো আকৌ সেই গাতটোতে পুতি থয় সেই সময়ত ছোৱালী দুজনীৰ ওচৰত নাগমণি আছে মই কিবা এটা কৰি হলেও নাগমণিটো লবই লাগিব আৰু সেই বুলি কৈ সি মায়া আৰু ছায়াৰ ওচৰলৈ যাবলৈ ধৰে কোন হয় তুমি আৰু ইয়ালৈ কিয় আহিছা আৰে ই আমাক নাগিন ৰূপত দেখি গল এতিয়া ই সকলোকে দিবগে আমি মাৰি পেলাব লাগিব ই এবাৰ আৰু সেই বুলি কৈ মায়াই নাগিন ৰোধৰি তাৰ ওচৰলৈ যায় ই ছায়াৰ সেই নাগিন ৰূপ দেখি ভয় খাই যদিও নাগমণিৰ লোভত অন্ধ হোৱাৰ ভাও ধৰে আৰু মায়াক কয় মই অন্ধ মই জংঘলৰ মাজেৰে আহি থাকোতে ৰাস্তা হেৰাল মোক তোমালোকে সহায় কৰিব পাৰিবানে